অসমৰ জনতালৈ ৰাজ্যৰ মুখ্যমন্ত্ৰী দুটাকৈ বৃহত গহনা কোন দুটা গহনা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী গৰাকীয়ে সবিস্তাৰে এই ভিডিঅৰ মাধ্যমেৰে জানি ৰাখক ৰাজ্যবাসীলৈ দুটাকৈ বৃহত গহনা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই গহনা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই কি গহনা কৰিছে এই ভিডিঅৰ মাধ্যমেৰে সবিস্তাৰে জনাবলৈ লৈছো যুবক যুৱতী আৰু মহিলাক টকা দিব হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে শীঘ্ৰেই অসমৰ 1,00,000 যুৱক যুৱতীক ৰাজ্য চৰকাৰে 2,00,000 টকা প্ৰদান কৰিব বিনা গ্যারান্টিত অসমৰ যুৱক যুৱতীয়ে 2,00,000 টকা লাভ কৰিব বুলি ৰাজ্য চৰকাৰে গহনা কৰিছে লোন নহয় ৰাজ্য চৰকাৰে প্ৰদান কৰিব ধনখিনি সৰ্বকল ৰাজ্য চৰকাৰে ৰাজ সাহায্য প্ৰদান কৰিব ৰাজ্যৰ 1,00,000 নিবনুৱা যুৱক যুৱতীক নিজৰ সংস্থাপনৰ পথ বাছি লোৱাৰ বাবে ৰাজ্য চৰকাৰে 1,00,000 যুৱক যুৱতীক 2,00,000 টকা প্ৰদান কৰিব যুৱক যুৱতীসকলৰ আত্মসংস্থাপনৰ বাবে ৰাজ্য চৰকাৰে এই পদক্ষেপ গ্ৰহণ কৰা বুলি জানিব পৰা গৈছে মহিলাসকলৰ বাবে এই বৃহত মহিলাসকলৰ বাবেও এক বৃহত ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই মহিলাৰ বেংকত টকা ভৰাই দিব মহিলাৰ বেংকত টকা ভৰাই দিব ৰাজ্য চৰকাৰ হিমন্ত বিশ্ব শর্মা চৰকাৰে 30,00,000 মহিলাক প্ৰদান কৰিব 10,000 টকা আত্মসহায়ক গোটৰ মহিলাৰ বাবে এই জৰুৰী খবৰ ইতিমধ্যে ৰাজ্যৰ চৰকাৰে জাৰি কৰিছে আৰ্থিক অনুদান আগবঢ়াই নিজাকৈ ক্ষুদ্ৰ উদ্যোগ স্থাপনত সহায় কৰিব চৰকাৰে আত্মসহায়ক গোটৰ মহিলাক নতুন নতুন আঁচনিৰে সহায় কৰাৰ লক্ষ্য লৈছে ৰাজ্যৰ চৰকাৰে ৰেচন কাৰ্ড সন্দৰ্ভত ৰাজ্যৰ চৰকাৰে এক গুৰুত্বপূৰ্ণ ঘোষণা কৰা পৰিলক্ষিত হৈছে আগন্তক 10 মেৰ পৰা লাভ কৰিব পাৰিব বিনামূলীয়া চিকিৎসাৰ সেৱা প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে আয়ুষ্মান কাৰ্ডৰ অধীনত বিনামূলীয়া 5,00,000 টকাৰ চিকিৎসাৰ সেৱা লাভ কৰিব আগন্তক 10 মে তাৰিখৰ পৰা এই সুবিধা কাৰ্যকৰী হ'ব বুলি ৰাজ্যৰ চৰকাৰে অৱগত কৰিছে 10 মেৰ পৰা 5,00,000 টকা পৰ্যন্ত লাভ কৰিব বিনামূলীয়া চিকিৎসা সেৱা ৰাজ্যৰ চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে এই ডাঙৰ ঘোষণা কৰা পৰিলক্ষিত হৈছে 5,00,000 টকালৈকে বিনামূলীয়া চিকিৎসা লাভ কৰিব ৰেচন কাৰ্ড থকা প্ৰত্যেক হিতাধিকাৰী ৰেচন কাৰ্ড দেখুৱালে প্ৰাইভেট হস্পিটেলেও বিনামূলীয়াকৈ 5,00,000 টকাৰ চিকিৎসা সেৱা আগবঢ়াব লাগিব ৰাজ্য চৰকাৰে এই সিদ্ধান্ত ইতিমধ্যে গ্ৰহণ কৰিছে ৰেচন কাৰ্ড থকা লোকসকলে এই সুবিধা লাভ কৰিব পাৰিব কেৱল চৰকাৰী চিকিৎসালয়তে নহয় এতিয়াৰে পৰা প্ৰাইভেট হস্পিটেলতো যদি ৰেচন কাৰ্ড দেখুওৱা হয় 5,00,000 টকা পৰ্যন্ত বিনামূলীয়া চিকিৎসাৰ সেৱা প্ৰদান কৰিব লাগিব ৰাজ্যৰ চৰকাৰ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰত প্ৰাকৃতিক দুৰ্যোগৰ ভয়াৱহ ৰূপ এইবাৰ প্ৰাকৃতিক দুৰ্যোগে ভয়াৱহ ৰূপ ধাৰণ কৰিছে আমেৰিকা যুক্তৰাষ্ট্ৰ আমেৰিকাৰ 11খনকৈ ৰাজ্যত অব্যাহত আছে বিধ্বংসী ধুমুহা বিধ্বংসী ধুমুহাৰ ফলত বৰ্তমান পৰ্যন্ত 32 গৰাকী লোকৰ মৃত্যুৰ খবৰ আহি পৰিছে হৰকাকত প্ৰাণহানি বিধ্বংসী ধুমুহাৰ ফলত এই পৰ্যন্ত 32 গৰাকীকৈ লোকে প্ৰাণ হেৰুৱাইছে ধুমুহাত বিস্তৰ ক্ষতিগ্ৰস্ত হৈছে 11খন ৰাজ্যৰ জনসাধাৰণ বহু ঘৰ দুৱাৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ ক্ষয় ক্ষতি হৈছে বুলি জানিব পৰা গৈছে গছ গছনি ভাঙি পৰাৰ লগতে চাৰিওফালৰ অঞ্চলৰ ক্ষতিসাধন হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰ ইতিমধ্যে আমেৰিকাৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড ধুমুহাই কালৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে এই পৰ্যন্ত প্ৰচণ্ড ধুমুহাৰ ফলত 32জনকৈ লোকে প্ৰাণ হেৰুওৱাৰ খবৰ আহি পৰিছে মৃতকৰ সংখ্যা আৰু অধিক বৃদ্ধি পোৱাৰ সম্ভাৱনা ইতিমধ্যে প্ৰকাশ কৰা হৈছে প্ৰাকৃতিক দুৰ্যোগে ভয়াৱহ ৰূপ ধাৰণ কৰিছে এতিয়া আমেৰিকা যুক্তৰাষ্ট্ৰ